নমস্কাৰ আপোনাক স্বাগতম জনাইছো আপুনি চাই আছে চিটি 18 আৰু ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী আৰু চিটি 18ত আৰম্ভণিতে আজিৰ দিনটোৰ সবাতোকৈ ডাঙৰ খবৰ সেয়া হৈছে কৰোনা ভাইৰাছৰ এতিয়া কৰাল গ্ৰাহত পৰিছে সমগ্ৰ মৰিগাঁও জিলা 9 এপ্ৰিলত মৰিগাঁওলৈ গৈছিল কৃষিমন্ত্ৰী অতুল বৰা আৰু শেহতীয়াকৈ মৰিগাঁও কাণ্ডক কেন্দ্ৰ কৰি সৃষ্টি হৈছে এটা দীঘলীয়া শৃংখল আৰু এই দীঘলীয়া শৃংখলত নাম সংপৃক্ত হৈছে এজনৰ পিছত আন এজন নেতাৰ এই মুহূৰ্তত তথ্য আমি জনাইছো আপোনাক 9 এপ্ৰিলত জিলা উপায়ুক্তৰ সৈতে এক বৈঠকত মিলিত হৈছিল কৃষিমন্ত্ৰী অতুল বৰা আনকি খেতি পথাৰ চপাবলৈ গৈছিল কৃষিমন্ত্ৰী অতুল বৰা জিলা উপায়ুক্ত কোৱাৰেণ্টাইনত যোৱাৰ পিছত এতিয়া বিপদৰ সংখ্যা বৃদ্ধি পাইছে কৃষিমন্ত্ৰী অতুল বৰাৰ কৰোনা ভাইৰাছৰ কৰাল গ্ৰাসত এতিয়া মৰিগাঁও মৰিগাঁৱত শেহতীয়াকৈ দুজনকৈ ব্যক্তি কভিড 19ত আক্ৰান্ত হোৱাৰ খবৰৰ পিছতে এতিয়া এটাৰ পিছত আন এটা চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে আৰু এই দুয়োগৰাকী ব্যক্তিৰ সংস্পৰ্শলৈ অহা এগৰাকী ব্যক্তি হৈছে আনোৱাৰ হুছেইন আৰু আনোৱাৰ হুছেইনৰ সংস্পৰ্শলৈ আহিছিল মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকী যোৱা 3 এপ্ৰিলত উপায়ুক্তগৰাকীয়ে এক সজাগতামূলক বৈঠকত মিলিত হৈছিল নিজৰ কাৰ্যালয়ত আৰু তাৰ পিছতেই এই ব্যক্তিগৰাকীক বৰ্তমান কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰা হৈছে এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যিহেতু মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীক কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰা হৈছে তেনেস্থলত 8 এপ্ৰিলত মৰিগাঁওলৈ গৈছিল যোগান মন্ত্ৰী আৰু 9 এপ্ৰিলত গৈছিল মন্ত্ৰী অতুল বৰা গতিকে তেনেস্থলত এই দুয়োগৰাকী মন্ত্ৰীকো বৰ্তমান গৃহবন্দী কৰা হ'ব নেকি বা গৃহমন্ত্ৰী হ'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব নেকি এনে প্ৰশ্ন এই মুহূৰ্তত উত্থাপিত হৈছে মৰিগাঁও কাণ্ডক কেন্দ্ৰ কৰি 9 এপ্ৰিলত মন্ত্ৰী অতুল বৰা উপস্থিত হৈছিল মৰিগাঁৱত আৰু জিলা উপায়ুক্তগৰাকীৰ সৈতে তেওঁ বৈঠকত মিলিত হৈছিল আৰু কৃষি পথাৰো পৰিদৰ্শন কৰিছিল মন্ত্ৰী অতুল বৰাই আৰু তাৰ সমান্তৰালকৈ এই দীঘলীয়া শৃংখলাত নাম অন্তৰ্ভুক্ত হৈছে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীৰো যোৱা 8 এপ্ৰিলত মৰিগাঁওলৈ গৈছিল যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী উপায়ুক্তৰ কাৰ্যালয়ত বৈঠকত মিলিত হৈছিল মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু উপায়ুক্তৰ কাৰ্যালয়ত 3 এপ্ৰিলত বৈঠকত অংশগ্ৰহণ কৰিছিল আনোৱাৰ হুছেইনে আনোৱাৰ হুছেইনৰ পৰা এতিয়া শংকা বৃদ্ধি পাইছে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু কৃষি মন্ত্ৰী অতুল বৰাৰ শেহতীয়াকৈ মৰিগাঁওত আক্ৰান্ত দুগৰাকী ব্যক্তিৰ এজন হৈছে শামছুল আলম আৰু এই শামছুল আলমক কেন্দ্ৰ কৰি বৰ্তমান তোলপাৰ লাগিছে সমগ্ৰ জিলাখনত হটস্পটত পৰিণত হৈছে মৰিগাঁও জিলা আৰু এই শামছুল আলমৰ সংস্পৰ্শলৈ আহিছিল মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকী মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষকগৰাকী ইতিমধ্যে দুয়োগৰাকীকে কোৱাৰেণ্টাইন কৰা হৈছে বা দুয়োগৰাকীক কোৱাৰেণ্টাইন হ'বলৈ স্বাস্থ্য বিভাগে পৰামৰ্শ দিয়াৰ পিছত ইতিমধ্যে কোৱাৰেণ্টাইন হৈ আছে দুয়োগৰাকী বিষয়া আৰু তেনেস্থলত মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীৰ সৈতে এক বৈঠকত মিলিত হৈছিল 8 এপ্ৰিলত যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী আৰু 9 এপ্ৰিলত মন্ত্ৰী অতুল বৰা অতুল বৰাই জিলা উপায়ুক্তগৰাকীৰ সৈতে বৈঠকত মিলিত হোৱাৰ পিছত কৃষি পথাৰো পৰিদৰ্শন কৰিছিল আনহাতে 8 এপ্ৰিলত যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়েও জিলা উপায়ুক্তগৰাকীৰ সৈতে এক বৈঠকত মিলিত হৈছিল যোগান বিভাগৰ বিভিন্ন বিষয় আলোচনা কৰা হৈছিল এই বৈঠকত এতিয়া শংকা বৃদ্ধি পাইছে দুয়োগৰাকী মন্ত্ৰীৰ মাজত কিয়নো 3 এপ্ৰিলত উপায়ুক্তগৰাকী এক বৈঠকত মিলিত হৈছিল সজাগতামূলক সভাৰ এই বৈঠকত উপস্থিত আছিল আনোৱাৰ হুছেইন আনোৱাৰ হুছেইন উপস্থিত আছিল মহানগৰীৰ আঠগাঁৱৰ মছজিদত যি মছজিদত অনুষ্ঠিত হৈছিল এক ধৰ্মীয় সভা আৰু সেই ধৰ্মীয় সভাত ধুবুৰীৰ দুজন পজিটিভ আক্ৰান্ত ব্যক্তি আছিল কভিড 19ত আক্ৰান্ত ব্যক্তি আছিল আৰু তেনেস্থলত এতিয়া সন্দেহ কৰা হৈছে এই আনোৱাৰ হুছেইনৰ দেহলৈ বিয়পিছে নেকি মাৰাত্মক কভিড 19 আনোৱাৰ হুছেইনক যোৱা 8 এপ্ৰিলতে কোৱাৰেণ্টাইন কৰা হৈছে আৰু আনোৱাৰ হুছেইনৰ সংস্পৰ্শলৈ অহাৰ বাবে সম্প্ৰতি বৰ্তমান কোৱাৰেণ্টাইনত আছে মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকী ব্ৰেকিং নিউজ ডিব্ৰুগড়ত 35গৰাকী লোকক বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰি দিয়া হৈছে 14 দিনৰ পিছত কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰি দিয়া হৈছে 35জন লোকক লেজাই কলাকুৱা চাবুৱা আৰু নাহৰকুটীয়াৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল এই লোককেইজন আৰু আটাইকেইজনে নিজামুদ্দিন তবলিগী জামাতৰ সৈতে জড়িত বুলি জানিব পৰা হৈছে এই মুহূৰ্তৰ এটি খবৰ আমি জনাইছো ডিব্ৰুগড়ত 35গৰাকী লোকক কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰা হৈছে 14 দিনৰ পিছত কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰা হৈছে এই 35জনকৈ লোকক লেজাই কলাখোৱা চাবুৱা আৰু নাহৰকুটীয়াৰ কোৱাৰেণ্টাইন চেণ্টাৰত ৰখা হৈছিল এই 35গৰাকী লোকক আটাইকেইজনে নিজামুদ্দিন তবলিগী জামাতৰ সৈতে জড়িত আছিল আৰু যাৰ বাবে 14 দিনৰ কোৱাৰেণ্টাইনত ৰখা হৈছিল এই 35গৰাকী ব্যক্তিক আৰু বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা মুকলি কৰা হৈছে এই 35গৰাকী ব্যক্তিক
আর এই সন্দর্ভত অধিক খবর লাভ করবলে আমি ডিব্রুগড় সাংবাদিক টমাছ বুঢ়াগোহাঁই সহ সংযুক্ত হয়েছো। টমাছ, কোয়ারেন্টাইন ক্যাম্পর বর্তমান মুক্তি করা হয়েছে, 14 দিন মুক্তি গেছে, 35 জন যুক্ত লোক মুক্তি করা হয়েছে, জনাব ভাল খবর বুলি কব পারি। কারণ কোয়ারেন্টাইন সেন্টার থাকা ডিব্রুগড় 35 জন লোক ইতিমধ্যে আজি মুক্তি করে আর আটাইকটা সেন্টার পর আজি মুঠ 35 জন লোক আজি ইয়ারপর রেহাই করে দিয়া হয়েছে। মানে কথা পাতবলে চেষ্টা করি, কিনা অসুবিধা পাইছিল নাকি বা এই সময় কিবা দিগদার হয়েছিল নাকি? না, আমি থাকা সময়খিন কোনো দিগদারি পাওয়া নাই। সরকারে যখন আমার ধর সুবিধা দিছে আমি গোটেখিন ভালকেই পাইছো আর ইয়াত কোনো ধরনের তেমনকা অসুবিধা পাওয়া নাই। হয়, ইতিমধ্যে জানাইছে যে কোনো ধরনের অসুবিধা পাওয়া নাই আর সরকারে যখন সা সুবিধা করেছিল তাতে সন্তুষ্ট বলে জানাইছে। আর কথা পাতবল চেষ্টা করি, কিবা এইকদিন তোমালোকর দিগদার হয়েছিল নাকি? কিছু একো দিগদারি হওয়া নাই আমার, বহুত ভালকে আছো। এটি বহুত ধুনিয়া বিহেভও করলে আমার লগত, আমি ঠিক আছো। খাওয়া বোয়ার ক্ষেত্রে কিবা নাই? একো নাই, একো দিগদারি নাই। টাইম টু টাইম সব দিয়ে, এটি চাহ পানি নাস্তা লাঞ্চ একো একোটা দিগদারি নাই আমার। হয়, ইতিমধ্যে ভাল খবর এইটাই যে সকলমে পার হয়ে গেছে আর 14 দিন পার হওয়ার পিছত আজি মুক্তি করে দিয়া হয়েছে। মানে দেখাইছো এই দৃশ্য আর আরো কথা পাতবলে চেষ্টা করি, বাইদেউর লগত কথা পাতবলে চেষ্টা করি। বাইদেউ কি কব, যেহেতু 14 দিনের পিছত আজি আপনাদের ঘরে যাব? আমি ভাল পাইছো, আর ইয়াত থাকিও আমার একো অসুবিধা হওয়া নাই। আমি খাওয়া বোয়া থাকা মেলা সকলো হেরিতে মানে ভালে পালো। কিছু লোক এটাও কিন্তু আত্মগোপন করেছে, কিবা আহ্বান জানাব নাকি? ইয়াত যদি আহে তেওঁলোকৰ কাৰণে ভাল কথা, তেওঁলোকে একো অসুবিধা নাপায়। আহিব লাগে নিজে ওলাই, হয় না? আমি যেটা আহিব, মই কথা পাতিবলৈ চেষ্টা করি। আর যেহেতু কোনো লোক যখন এটাও আত্মগোপন করে আছে, আহি যদি নিজরে যদি স্বাস্থ্য পরীক্ষা করবায় আর এনেদরে যদি কোয়ারেন্টাইনত থাকে, কিবা অসুবিধা পাব নাকি? আপনার কোনো ধরনের তেনেকা অসুবিধা নাপায়, কারণ সরকারে গোটেখিনি সুবিধা করিয়ে দিছে যাতে আমার সমাজখনের একো নহয় তেনেকে। কারণ ইয়াত যদি আমি তেনেকে নকরো তেনে সমাজখনেরও অসুবিধা হব। হে, সরকারে যিখিনি সুবিধা দিছে এখিনি সকলে মানে উপভোগ লব লাগে সহায়খিনি। সরকারের ওসব আমি ধন্যবাদ জানাইছো, আর নিজে উলাই আহিব লাগে আর সবকে সমাজখনেরও ভাল করব লাগে যাতে গোটে আমার দেশখনেরও ভাল হয়। হয়, এই সকল লোক ইতিমধ্যে 14 দিন পার করে গেছে আর আজি মুক্তি করে দিয়া হয়েছে। আর যখন লোকে এটাও আত্মগোপন করে আছে আসলে আহ্বান জানাইছে যে উলাই আহক। কি কবা ভন্টি, যখন লোকে এটাও লুকাই আছে ভাবিছে যে কিবা ইয়াত অসুবিধা পাব, দিগদার পাব, কিবা আহ্বান জানাবা নাকি যে উলাই আহিবলে? হেঁটি উলাই আহিব লাগে, কারণ এটা মানুষের বেমার হলে সকলোরে হয়ে যাব। তো হেঁটি নিজের চেকআপ নিজে অল্প সরু থাকতে বেমারটা হেঁটি চেকআপ করবো। কোয়ারেন্টাইনত থাকলে একো সরকারে দিগদারি নিদিয়ে, বহুত আরামত হয়েছে আমাক। আর সেয়াই কব বিচার, সময় সময় স্বাস্থ্য পরীক্ষা করা হয়েছে। আমি এয়ারপোর্টতো এবার করিয়ে আইছিল স্ক্যান, আর ইয়াত তিনবারকে করা হয়েছে। হয়, যেহেতু ইয়াত বিষয় আছে আমি তেওঁলোকতো কথা পাতিবলৈ চেষ্টা করি। আর এটা ইতিমধ্যে ভাল খবর বলে কব পারি, কারণ ডিব্রুগড় জেলাখনত বর্তমানে প্রতিটো কেসে নেগেটিভ ওলাইছে, এতিয়ালৈকে কোনো পজিটিভ কেস ওলোৱা নাই আর 14 দিন অতিক্রম করে গেছে এই সকল লোকে। ডিব্রুগড় জেলার 35 জন লোক ইতিমধ্যে আজি যেহেতু মুক্তি করে দিয়া হয়েছে, এটা ভাল দিন বলে কব পারি। কারণ কোয়ারেন্টাইনের পিছত আজি যেহেতু 14 জন 35 জন লোক ডিব্রুগড় জেলাখনত মুক্তি করে দিয়া হয়েছে। আপনাদের এই সেন্টারত কিমান লোক আছে? আমার ইয়াত মুঠতে 13 গৰাকী আছে, গোটেইগৰাকী মহিলা। ডাইরেক্ট নিজামুদ্দিন মাকাজর লগত কোনো রিলেটেড নহয়, কিন্তু সেইফালেদি তেওঁলোকে পার হয়ে আহিছিলে আর নিজামুদ্দিনের তেওঁলোকে মসজিদলৈ গৈছিলে, কিন্তু হেরিয়াল যোৱা নাই, জামাতি তেওঁলোক নহয়। তাৰমানে কেনেকুৱা ব্যৱহাৰ পাতি কেনেকুৱা পাইছিলে তেওঁলোক? কারণ আমি বিভিন্ন ঠাইত দেখিছিলোঁ। নাই নাই, তেখেতসকলৰ আমি যেনেকে তেওঁলোকক ব্যৱহাৰ কৰিছোঁ, ভাল ব্যৱহাৰ কৰিছোঁ, তেওঁলোকেও আমাৰ প্ৰতি আমি যিখিনি পৰামৰ্শ তেওঁলোকক দিছোঁ, নিৰ্দিষ্ট এডোখৰ ঠাইত থাকিব দিছোঁ, তাৰপৰা ওলাই আহিবলৈ দিয়া নাই, তেওঁলোকে সকলোখিনি নিয়ম তেওঁলোকে মানি চলিছে আর তেওঁলোকৰ ব্যৱহাৰ পাতিও বহুত ভাল। ডিব্ৰুগড় জিলাখনত আজি কিমানক মুকলি কৰি দিয়া হৈছে, কিবা আৰু তথ্য আছে নেকি আপোনাৰ? মই জনাত 35 জন আজি ৰিলিজ হৈছে, তাৰে আৰু বেলেগে ঠাইত আৰু 10 জন এনেই ৰাখিছিলে, তেওঁলোকক কিন্তু হেৰিয়াৰ লগত ৰিলেটেড নহয়। কি কবা, আজি এটা ভাল খবর আসলে, সরকারে যিমানখিনি পদক্ষেপ লৈছে পদক্ষেপখিনি আজি সফল হওয়া বলে কব পাৰি, 14 দিনের পিছত যেহেতু এওঁলোকক মানে আজি মুকলি কৰি দিয়া হৈছে। হয়, সঁচাকৈ এইটো এটা খুব ভাল খবর যে তেখেতসকল 14 দিন আছিলে আর 14 দিনের পিছত 3টা টেষ্ট করা হয়েছে, 3টা টেষ্টতে তেওঁলোকৰ নেগেটিভ পোৱা হৈছে আর তেখেতসকলক খুব ভাল লাগিলে, আমাৰ প্ৰশাসনৰ লগত খুব মানে কোঅপারেট কৰিছে তেওঁলোকে, আমিও যৎপূৰ্ণ আছি, চেষ্টা কৰিছোঁ তেখেতসকলক ভালকে খোৱা বোৱা ইত্যাদি পৰা আদি কৰি সকলোখিনি আমি চোৱা চিতা কৰিছোঁ। আৰু এতিয়া তেখেতসকল যিহেতু যাব ঘৰলৈ গৈ পেলাই তেখেতসকলে আকৌ 14 দিন হোম কোৱাৰেণ্টাইনৰ কাৰণে দিয়া হৈছে। তেখেতসকলৰ কাৰণে আমাৰ প্ৰশাসনৰ ফালৰ পৰা আমি কিছু সাহায্য দিছোঁ,
গতিকে ইয়াতে আছে আপোনাৰ চাউল আছে 5 কেজি, দাইল 2 কেজি, আলু 1 কেজি, পিঁয়াজ 1 কেজি, মিঠাতেল দিয়া হৈছে 1 পেকেট আৰু চয়াবিন দিয়া হৈছে 1 পেকেট। ইতিমধ্যে এওঁলোকক 3বাৰকৈ টেষ্ট কৰা হৈছে, 3বাৰ টেষ্টে নেগেটিভ আহিছে, তাৰপিছতে 14 দিনৰ পিছত মুকলি কৰি দিয়া হৈছে, কিন্তু তেওঁলোকে এতিয়াও ঘৰতে 14 দিন আবদ্ধ হৈ থাকিব লাগিব আৰু সাহায্য ইতিমধ্যে আবদ্ধ হৈ থাকিবলৈ চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা হৈছে আৰু নিশ্চয় এটা 14 দিনৰ পিছত সাংবাদিক টমাছ বুঢ়াগোহাঁই আৰু ইতিমধ্যে এই কোৱাৰেণ্টাইন চেণ্টাৰত থকা প্ৰায় 35 গৰাকী লোকক আজি মুকলি কৰি দিয়া হৈছে। আৰু ইফালে মৰিগাঁৱৰ এই কোভিড-19 ঘটনাক লৈ ৰাজ্যৰ স্বাস্থ্য বিভাগৰ স্থিতি স্পষ্ট কৰি দিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। এক টুইটাৰত আজি শৰ্মাই কয় যে কোভিড-19 পজিটিভ হোৱা লোকজনৰ সৈতে মৰিগাঁৱৰ DC আৰু SP 14 দিনৰ পূৰ্বে সংস্পৰ্শলৈ আহিছিল। প্ৰটকল অনুসৰি আজি 2জনৰ পৰীক্ষাৰ বাবে নমুনা সংগ্ৰহ কৰা হয় আৰু আজি সন্ধিয়াৰ ভাগত তাৰ ফলাফল পোৱা যাব বুলিও টুইটটোত উল্লেখ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মৰিগাঁও কাণ্ড সন্দৰ্ভত শেহতীয়াকৈ স্বাস্থ্য বিভাগৰ স্থিতি স্পষ্ট কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। আজি টুইটাৰত ডঃ শৰ্মাই কয় যে কোভিড-19 পজিটিভ হোৱা লোকজনৰ সৈতে মৰিগাঁৱৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকগৰাকী 14 দিনৰ পূৰ্বে সংস্পৰ্শলৈ আহিছিল আৰু প্ৰটকল অনুসৰি আজি 2জনৰে পৰা পৰীক্ষাৰ বাবে নমুনা সংগ্ৰহ কৰা হৈছে আৰু আজি সন্ধিয়াৰ ভাগতে তাৰ ফলাফল ওলাব বুলিও টুইটত উল্লেখ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু ইফালে বৃহস্পতিবাৰৰ পৰা হোম কোৱাৰেণ্টাইনত আছে মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকী, আৰক্ষী অধীক্ষক আৰু জিলা স্বাস্থ্য যুটীয়া সঞ্চালক। আৰক্ষী প্ৰশাসনৰ বিষয়াৰ লগতে একাংশ সাংবাদিককো কোৱাৰেণ্টাইনত থকাৰ আহ্বান স্বাস্থ্য বিভাগৰ। মৰিগাঁৱৰ 2গৰাকী কৰোনা আক্ৰান্ত সংস্পৰ্শলৈ আহিছিল এওঁলোক। বৃহস্পতিবাৰে ভুৰাগাঁৱৰ শামছুল আলম আৰু জাগিৰোডৰ চেনিমাৰীৰ ফুলকণ আলীৰ দেহত ধৰা পৰিছিল মাৰাত্মক কোভিড-19 অৱস্থিতি। আৰু ইয়াৰ পিছতে এতিয়া হাহাকাৰ লাগিছে সমগ্ৰ মৰিগাঁও জিলাত, কিয়নো এই 2গৰাকী ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল মৰিগাঁও জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক। দিল্লীৰ নিজামুদ্দিন মাৰ্কজলৈ গৈছিল শামছুল আলমৰ পুত্ৰ। নিজামুদ্দিন মাৰ্কজৰ জামাত কাণ্ড পোহৰলৈ অহাৰ পিছতেই আৰক্ষীয়ে লাভ কৰে শামছুল আলমৰ পুত্ৰৰ তথ্য। পুত্ৰজনৰ দিল্লীৰ নিজামুদ্দিনত সক্ৰিয় হৈ থকা ফোন নম্বৰৰ ভিত্তিত মৰিগাঁও জিলাৰ উপায়ুক্ত ঋতুৰাজ বৰা, আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা আৰু যুটীয়া স্বাস্থ্যসেৱা সঞ্চালকগৰাকীয়ে শামছুল আলমৰ ঘৰত উপস্থিত হয়। শামছুল আলমৰ দিল্লীৰ পৰা অহা তথ্য পোৱাৰ পিছতে তেওঁক কোৱাৰেণ্টাইন কৰা হয়। বৃহস্পতিবাৰে শামছুল আলমৰ স্বাস্থ্য পৰীক্ষাত কোভিড-19 তথ্য নিশ্চিত হয় আৰু লগে লগে মৰিগাঁও জিলা প্ৰশাসনৰ কাৰ্যালয়ত লাগিল ভুৱা দোৱা। জিলাখনৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক আৰু যুটীয়া স্বাস্থ্যসেৱা সঞ্চালকৰ ঘৰতে কোৱাৰেণ্টাইনত ৰখাৰ ব্যৱস্থা কৰা হয় আৰু এতিয়াৰে পৰা তেওঁলোকে ঘৰৰ পৰাই কাম কাজ চম্ভালিব আৰু সৰ্বমুঠ সাংবাদিককে ধৰি 15গৰাকীকৈ ব্যক্তিক বৰ্তমান হোম কোৱাৰেণ্টাইন কৰা হৈছে। আৰু এইজন শামছুল আলমৰ কোভিড-19 পজিটিভে মৰিগাঁৱৰ আৰক্ষী প্ৰশাসনতো লগাইছে হোৱা দোৱা আৰু তেনে সময়তে পোহৰলৈ আহিছে এই ঘটনা। উপায়ুক্তৰ কাৰ্যালয়ৰ আনোৱাৰ হুছেইন নামৰ এজন তৰুণীয়ে গুৱাহাটীৰ আঠগাঁৱৰ মছজিদত হোৱা এখন সভাত অংশগ্ৰহণ কৰিছিল। আঠগাঁও মছজিদত সেই সভাখন অনুষ্ঠিত হৈছিল আৰু তাৰ পিছতেই সভাকক্ষ চিল কৰি দিয়া হয় আৰু সেই সভাত উপস্থিত আছিল দিল্লী নিজামুদ্দিনৰ পৰা অহা লোক। আৰু সেই সভাখনত অংশগ্ৰহণ কৰা ধুবুৰীৰ 2জন ব্যক্তিৰ দেহত কোভিড-19 পজিটিভ হিচাপে চিনাক্ত কৰা হৈছিল আৰু তাৰ পিছতেই চিল কৰি দিয়া হয় সভাকক্ষ। আনোৱাৰ হুছেইন স্থানীয় সংখ্যালঘু সংগঠন এটাৰ প্ৰতিনিধি হোৱাৰ সূত্ৰে মৰিগাঁৱৰ উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰিছিল। সভাখন অনুষ্ঠিত হৈছিল 3 এপ্ৰিলত আৰু সেই সভাখনত জিলাখনৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ উপৰিও অংশগ্ৰহণ কৰিছিল জিলাখনৰ অতিৰিক্ত উপায়ুক্ত ডাক্তৰ SD ৰহমান, লক্ষীনন্দন চহৰীয়া, ৰুমি বৰুৱা, দেৱজানী চৌধুৰী, জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া কিশোৰ ঠাকুৰীয়া, চক্ৰ বিষয়াসকল, সহ আয়ুক্তসকল, খণ্ড উন্নয়ন বিষয়াৰ লগতে সংশ্লিষ্ট বিভাগৰ বিষয়াসকল, ধৰ্মীয় মুৰব্বী শ্বাহজাহান আলী, আহমেদ আলী, আনোৱাৰ হুছেইন, খবিৰুদ্দিন আহমেদ, মকিবুদ্দিন আহমেদ আদিও উপস্থিত আছিল সেই সভাখনত। আমি দেখুৱাইছোঁ 3 এপ্ৰিলত অনুষ্ঠিত হোৱা সেই সভাখন, যিখন সভাত উপস্থিত আছিল আনোৱাৰ হুছেইন নামৰ সেই তৰুণীজন। আৰু এই আনোৱাৰ হুছেইনেই মহানগৰীৰ আঠগাঁৱৰ মছজিদত ধৰ্মীয় সভাত অংশগ্ৰহণ কৰিছিল আৰু সেই ধৰ্মীয় সভাত আছিল ধুবুৰীৰ পৰা 2জন ব্যক্তি, যাৰ দেহত কোভিড-19 পজিটিভ হিচাপে চিনাক্ত কৰা হৈছিল আৰু সেই আনোৱাৰ হুছেইনে এই সভাখনত অংশগ্ৰহণ কৰিছিল। আনোৱাৰ হুছেইনৰ স্বাক্ষৰ আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ, য'ত অংশগ্ৰহণ কৰিছিল
মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীয়ে আৰু এই ঘটনাৰ পিছতে যোৱা 8 এপ্ৰিলত আনোৱাৰ হুছেইনক কোৱাৰেণ্টাইন কৰা হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া শংকা বৃদ্ধি পাইছে মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীৰ আৰু সেয়েহে স্বাস্থ্য বিভাগে কোৱাৰেণ্টাইন কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকীক। আৰু ইফালে মৰিগাঁও হটস্পট হিচাপে ঘোষণা কৰা হৈছে মৰিগাঁও জিলাক। কৰোণা ভাইৰাছ সংক্ৰমণৰ ক্ষেত্ৰত মৰিগাঁও জিলাক হটস্পট হিচাপে ঘোষণা কৰা হৈছে আৰু শেহতীয়াকৈ দুজনকৈ ব্যক্তি কোভিড-19 আক্ৰান্ত হোৱাৰ পিছত বৰ্তমান সকলো তৎপৰতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বৰ্তমান চিল কৰি দিয়া হৈছে মৰিগাঁৱৰ ঘোঁৰাগাঁৱৰ পাঁচআলি বজাৰখন। কৰোণা সংক্ৰমণৰ আশংকাত চিল কৰি দিয়া হৈছে এই বজাৰখন। কোভিড-19 পজিটিভ পোৱা শামসুল আলমৰ ঘৰ হৈছে ঘোঁৰাগাঁৱত আৰু শামসুল ঘোঁৰাগাঁও মছজিদৰ ইমাম আৰু যাৰ পৰিপ্ৰেক্ষিতত কৰোণা ভাইৰাছৰ সংক্ৰমণ প্ৰতিৰোধ কৰিবলৈ মৰিগাঁৱৰ ঘোঁৰাগাঁৱৰ পাঁচআলি বজাৰখন সম্পূৰ্ণৰূপে চিল কৰি দিছে প্ৰশাসনে। ৰিমোটৰ এটি ভাল খবৰ। গোলাঘাট চিকিৎসালয়ত থকা 4 জন লোকক দিয়া হ'ব ঘৰলৈ যাবলৈ। সকলো পৰীক্ষাত তেওঁলোকৰ কৰোণা নিগেটিভ ফলাফল পোহৰলৈ আহিছে। এক সংবাদমেলত আজি এই কথা ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। চিকিৎসালয়ৰ পৰা 4 জনক দিয়া হ'ব ঘৰলৈ যাবলৈ। হাইদৰ আলী, ৱাহিদা বেগম, ইয়াকুব আলী ইতিমধ্যে আৰোগ্য লাভ কৰিছে আৰু সম্পূৰ্ণৰূপে আৰোগ্য লাভ কৰিছে ৰুমা বেগমে। আন 2জনক অনাগত 2দিনৰ ভিতৰত যাবলৈ দিয়া হ'ব। 3গৰাকী কৰোণা পজিটিভ এতিয়াও চিকিৎসাধীন হৈ আছে গোলাঘাট অসামৰিক চিকিৎসালয়ত। 4গৰাকী পেচেণ্টক আমি ইয়াতে ডিছচাৰ্জ কৰিবলৈ সক্ষম হৈছোঁ। তেওঁলোক হ'ল হাইদৰ আলী 62 বছৰ, ৱাহিদা বেগম 30 বছৰ, ইয়াকুব আলী 51 বছৰ আৰু ৰুমা বেগম 38 বছৰ। এওঁলোকৰ আমি ব্লাড টেষ্ট কৰিছিলোঁ, কি সোৱাব টেষ্ট কৰিছিলোঁ 14 তাৰিখে যোৰহাট মেডিকেল কলেজত। এওঁলোকৰ ব্লাড সোৱাব, থ্ৰ'ট সোৱাব নিগেটিভ পোৱা যায়। 15 তাৰিখে এওঁলোকৰ ব্লাড সোৱাব আকৌ যোৰহাটত নিগেটিভ পোৱা যায়। কিন্তু আমি যাতে মনত কোনো সন্দেহ নাথাকে সেইকাৰণে 14 আৰু 15 ইয়াত ব্লাড সোৱাব লোৱাৰ পিছত আমি আৰু থ্ৰ'ট সোৱাব লৈছিলোঁ আৰু ডিব্ৰুগড়ৰ ICMRলৈকেও পঠাই দিছিলোঁ। যোৱাকালি ICMR 14 আৰু 15 যোৰহাটৰ ৰিপৰ্টৰ ওপৰতে এখেতসকলক আমি ডিছচাৰ্জ দিব পাৰিলোহেঁতেন। তথাপিতো ৰাইজৰ মনত, বিশেষকৈ গোলাঘাট জিলাৰ বাকী ৰাইজৰ মাজত যাতে কোনো এটা পৰিৱেশৰ সৃষ্টি নহয় সেইকাৰণে আমি ICMR লাহোৱাললৈকেও পঠাইছিলোঁ। লাহোৱালেও এওঁলোকক নিগেটিভ বুলি ক'লে। তাৰপিছত আমি এখেতসকলৰ এক্সৰে ল'লোঁ। এক্সৰেটো আমি লাঞ্চত এতিয়া আৰু কোনো ডিফিকাল্টি নেদেখিলোঁ। ডক্টৰসকলেও তেওঁলোকক পৰীক্ষা কৰিলে আৰু ডক্টৰসকলেও তেওঁলোকক ডিছচাৰ্জ কৰিব পাৰে বুলি ক'লে। তাৰপিছতে গোটেইখিনি আমাৰ গুৱাহাটী ডিছচাৰ্জ যিখন বৰ্ড তালৈকে গ'ল আৰু ডিছচাৰ্জ বৰ্ডে এখেতসকলক আজি আমাৰ ডিছচাৰ্জ দিলে। আৰক্ষীয়ে বয়োজ্যেষ্ঠ লোকৰ বাবে ঘৰে ঘৰে ঔষধ যোগান আৰম্ভ কৰিছে। এসপ্তাহ ধৰি ধুবুৰী জিলাৰ 8খন থানাৰ অন্তৰ্গত সকলো অঞ্চলতে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে উপলব্ধ হৈছে এই সেৱা। লকডাউনৰ সময়ত আৰক্ষীৰ এই সেৱাৰ এতিয়া শলাগ লৈছে সকলোৱে। লকডাউন, তাৰ মাজতে ৰেড জ'নত পৰিছে ধুবুৰী জিলা। অসমৰ 5খন জিলাৰ লগতে ধুবুৰী জিলাও কিন্তু ৰেড জ'ন। কিন্তু ৰেড জ'নত পৰাৰ কাৰণে আৰক্ষী যথেষ্ট কঠোৰ হৈছে, সেয়া ঠিক। কিন্তু তাৰ লগতে আৰক্ষীয়ে কিছু ব্যৱস্থা কৰিছে, যি ব্যৱস্থাই আচলতে জ্যেষ্ঠ নাগৰিকসকলৰ কাৰণে ঔষধৰ ব্যৱস্থা কৰিছে ঘৰে ঘৰে। তাৰ কাৰণে মুকলি কৰিছে ধুবুৰী আৰক্ষীয়ে এটা বিশেষ নম্বৰ। লকডাউন এনফোর্স কৰাৰ লগতে আমি আমাৰ ৰাজ্যৰ সমস্যা কিছুমান আছে সেইখিনিও আমি লক্ষ্য ৰাখিছোঁ। গতিকে সেই ক্ষেত্ৰত আমি এটা আমি গম পাইছিলোঁ, অভিযোগ পাইছিলোঁ যে বয়োজ্যেষ্ঠ লোক তেওঁলোকৰ ক্ষেত্ৰত বিশেষকৈ যিখিনি মেডিকেশ্যনৰ প্ৰয়োজন তেওঁলোকক, আৰু কিছুমান ক্ষেত্ৰত গৰ্ভৱতী মহিলাও যাৰ মেডিকেশ্যন প্ৰয়োজন বা সহায়ৰ প্ৰয়োজন চিকিৎসাৰ ক্ষেত্ৰত, তেওঁলোকৰ কিছুমান অসুবিধাৰ সৃষ্টি হৈছিলে লকডাউনৰ পিৰিয়ডত। তেতিয়া আমি এই ক্ষেত্ৰত আমি ভাবিছিলোঁ আমাৰ মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ পৰামৰ্শ মতে আমি হেল্পিং হেণ্ড ইনিচিয়েটিভ, যিটো এখন সহায়ৰ হাত, এই আমি হাতত ল'লোঁ
আৰু এই ইয়াৰ দ্বাৰা এতিয়ালৈকে আমি বিশজনকৈও অধিক ঘৰত মানে ব্যক্তিক যি মেডিচিনৰ প্ৰয়োজন তেওঁলোকক হোম ডেলিভাৰী দিবলৈ সক্ষম হৈছোঁ। কিবা নাম্বাৰ মুকলি কৰিছে তাৰ কাৰণে কেনেকৈ কণ্টেক্ট কৰিছে? আমাৰ এটা নাম্বাৰ আছে 8638100724, এই হেল্পলাইন নাম্বাৰটো আছে। ইয়াত তেওঁলোকে ইয়াৰ সহায় ল'বৰ কাৰণে এই আমাৰ হেল্পিং হেণ্ড ইনিচিয়েটিভৰ তাৰ খালি হোৱাটছএপ নম্বৰত তেওঁলোকৰ নাম ঠিকনা আৰু তেওঁলোকক কিহৰ কাৰণে প্ৰয়োজন হৈছে আৰু লগতে প্ৰেছক্ৰিপশ্যন যদি আছে তেওঁলোকে সেইখন দি দিলে সেইমতে আমি দি দিলে আমি গম পাম আৰু তাৰপিছত আমি বেছি হেৰিকৈ আমি কণ্টেক্ট কৰি লওঁ, কথা পাতি লওঁ, সেইমতে আমি যোগান ধৰোঁ। এতিয়ালৈকে সঁহাৰি জনাইছে বহুজনে আৰক্ষীৰ হেল্পলাইন নম্বৰ আৰু হেল্পলাইন নম্বৰ ফোন কৰাৰ পিছত আৰক্ষীয়েও কিন্তু তেওঁলোকক ধুবুৰী জিলাৰ বিভিন্ন প্ৰান্তত বিভিন্ন থানা অঞ্চলত তেওঁলোকে গৈ ঘৰে ঘৰে ঔষধ যোগান ধৰি আহিছে। আৰক্ষীৰ ৰাইজলৈ এটাই আহ্বান, আপোনালোকে ঘৰৰ পৰা ওলাই নাহিব, প্ৰয়োজনত যদি ঔষধৰ প্ৰয়োজন থাকে আপোনালোকে আৰক্ষীৰ সেই মুকলি কৰা নম্বৰলৈ ফোন কৰক আৰু আৰক্ষীৰ লোকে গৈ প্ৰতিখন থানা অঞ্চলৰ লোকে গৈ পেলাই আপোনালোকৰ ঘৰে ঘৰে দৰৱখিনি দি আহে। ঘৰতে থাকক, সুস্থ থাকক, সেই আহ্বান জনাইছে বৰ্তমানে সকলোৱে। কেমেৰা তজাশৰ্মাৰ লগত যতীন্দ্ৰ চক্ৰৱৰ্তী, নিউজ 18 অসম, নৰ্থ ইষ্ট। আৰু এই তলাবন্ধৰ ফলত এতিয়া মূৰত সৰগ ভাগি পৰিছে শাক পাচলিৰ খেতিৰে জীৱিকা নিৰ্বাহ কৰা কৃষকসকলৰ। লকডাউনৰ ফলত বজাৰ বন্ধ হৈ পৰাৰ বাবে এতিয়া খেতি পথাৰতে বিনষ্ট হ'বলৈ লৈছে শ শ বিঘাৰ শাক পাচলি। লাখ লাখ টকাৰ ধন খৰচ কৰি কৰা খেতিৰ আলৈ আথানি দেখি এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে এইসকল দুৰ্ভগীয়া কৃষকে। লকডাউন, সৰ্বাত্মক বন্ধ, মূৰত সৰগ ভাগি পৰিছে বহু খেতিয়কৰ, গছতে মৰহিছে শ শ বিঘাৰ শাক পাচলিৰ খেতি। লকডাউনত যেন বন্ধ হৈ পৰিছে শাক পাচলি চিঙাটো, বজাৰ বন্ধ, ব্যৱসায়িক ভিত্তিত কৰা বিঘাই বিঘাই শাক পাচলি গছতে লেৰেলিছে, বিঘাই বিঘাই বেঙেনা গছতে ওলমি ৰৈছে, খেতি পথাৰতে পৰি ৰৈছে বিঘাই বিঘাই বন্ধাকবি। কেৱল কবি বা বেঙেনাই নহয়, পৰিত্যক্ত হৈ ৰৈছে বিলাহী, জলকীয়া, তিয়ঁহ, লাও, বিনকে ধৰি বহু পাচলি। এয়া তিনিচুকীয়াৰ ঢলাৰ বিচনীমুখ খেৰবাৰীৰ দৃশ্য। কৃষিৰ জৰিয়তে পৰিয়াল পোহপাল দি অহা এইসকল কৃষক এতিয়া অনিশ্চিত ভৱিষ্যতক লৈ শংকিত। বিভিন্ন গোট, বেংক আদিৰ পৰা ঋণ লৈ কৃষিক্ষেত্ৰত নামি পৰা কৃষকসকলৰ লোকচান হৈছে কেইবা লাখো টকা। দিশহাৰা কৃষকসকলে বিচাৰিছে কৃষিমন্ত্ৰীৰ হস্তক্ষেপ। একো মানে বেচিব পৰা নাই, আমি এনেকৈ য'তে ত'তে নষ্ট হৈ আছে, হাজিৰা মানুহো লগাব নোৱাৰোঁ আৰু আনকি বাহিৰা বেপাৰীও আহিব নোৱাৰে আমাৰ ইয়াত, লোকচান হৈছে। এইখিনি অলপ চৰকাৰে ফালৰ পৰা কিবা এই আমাৰ সুবিধা কৰি দিয়ে যাতে নষ্ট হোৱা মালখিনি বহুত লোকচান হৈছে। এইবাৰ চাওক মুছলপুৰৰ দৃশ্য, গছতে লেৰেলিছে বিঘাই বিঘাই বিলাহী, গেলিছে কেপচিকাম, বেঙেনা, আলৈ আথানি হৈ পৰি ৰৈছে বিঘাই বিঘাই মাকৈ, সকলোবোৰেই চপাবৰ হৈছে কিন্তু বজাৰ নাই, ফলত গছতে নষ্ট হৈছে লাখ লাখ টকাৰ শাক পাচলি। বহু টকা খৰচ কৰি কৰা খেতিটোৰ অৱস্থা দেখি মূৰে কপালে হাত দিছে কৃষকে। আমাৰ একদম পানীত হাঁহ নচৰা অৱস্থা হৈ গৈছে, তাৰমানে আমি কি কৰিম উপায় নোপোৱা হৈ গৈছোঁ এনে আনিছি, আৰু মাকৈবিলাকতো ধুমুহাতে একদম ক্ষতিগ্ৰস্ত হৈ ভাঙি চিঙি নহা হৈ গৈছে এনে আনিছে। মহানগৰীৰ পাৰ্শ্ৱৱৰ্তী পানী খাইটিতো একেই দৃশ্য, সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে খেতি কৰিছিল পানী খাইটিৰ কৃষকে। বেংকৰ ঋণ লৈ কৰা খেতি এতিয়া পথাৰতে লেৰেলিছে, নাই উপযুক্ত বজাৰ, ক্ৰেতা, হাহাকাৰ কৃষকৰ। জনতাৰ বাবেই লকডাউন, কিন্তু লকডাউনে এনেদৰে বিপৰ্যস্ত কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বহু কৃষকক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। কৰোণা মহাব্যাধিৰ মহাসংক্ৰমণ আৰু দেশজুৰি চলি থকা লকডাউনৰ সময়ত বহুজনে বহু কাম ঘৰতে আৰম্ভ কৰিছে। কাম আৰম্ভ কৰিছে শ শ যন্ত্ৰৰ উদ্ভাৱক অসম গৌৰৱ ডক্টৰ উদ্ধৱ ভৰালীয়েও। আৰু এই লকডাউনৰ সময়ত দুখীয়া মানুহৰ অভাৱ পূৰণ কৰিবৰ বাবে ডক্টৰ উদ্ধৱ ভৰালীয়ে দুটাকৈ নতুন যন্ত্ৰৰ উদ্ভাৱন কৰিলে।
আর এই প্রতিবেদন আপনার আগবাই সিটি 18-র বিদায় লো নমস্কার। লকডাউনের সময়ত অসমীয়া বিজ্ঞানীর চমৎকার, দুটাক নতুন যন্ত্র উদ্ভাবন করিলে ডক্টর উদ্ধব ভরালিয়ে। করোনা মহাব্যাধির মহাসংক্রমণ আর দেশজুড়ি চলি থাকা লকডাউনের সময়ত বহুজনে বহু কাম ঘরতেই আরম্ভ করেছে। কাম আরম্ভ করেছে সহ যন্ত্রর উদ্ভাবক অসম গৌরব ডক্টর উদ্ধব ভরালিয়েও। লকডাউনের সময়ত দুখিয়া মানুষের অভাব পূরণ করিবর বাবে ডক্টর ভরালিয়ে দুটাক নতুন যন্ত্র উদ্ভাবন করিলে। এইখন চেয়ারন হুইল, চেয়ারন হুইল নির্মাণ করিবর বাবে প্রয়োজন মাত্র এখন চকীর, অতি সহজতে নির্মাণ করিব পারিব চেয়ারন হুইল। আর মাত্র কেটামান সামগ্রী লাভ করিলেই সম্পূর্ণ হব এই যন্ত্রটির নির্মাণ কার্য। সমগ্র বিশ্বজুড়ি সমগ্র বিশ্ববাসী করোনা ভাইরাসের বিরুদ্ধে মার বান্ধি ঠিয় হবলৈ আগবাহিছে, আর এনে সন্ধিখনত সমগ্র দেশজুড়ি ভারতবর্ষত লকডাউন হয়ে আছে, কিন্তু ইয়ার বিপরীতে একাংশ লোক আছে যখন অর্হনিশে নিজের যে কাম সেই কাম কিন্তু করিয়ে গেছে লকডাউনের এই সমস্যাটা। উদ্ভাবক বিখ্যাত বিজ্ঞানী অসম গৌরব ডক্টর উদ্ধব ভরালি কিন্তু রয়ে যাওয়া নাই, কাম করে গেছে নিজের ঘরতে থাকি, লকডাউনের সকল নিয়ম নীতি মানি নিজের ঘরতে এই লকডাউনের সময়সাত কি কি উদ্ভাবন করলে মুখরপ্রায় কোনো আহ। এটা হচ্ছে হুইলচেয়ার কথা যেটা আহে বহুত মানুষ মোক ফোন করে, সাধারণ মানুষ যিখিনি মানুষ বিশেষ অর্থ অনৈতিক সক্ষমতা নাথাকে কই স্যার মোক আমাকে এখন হুইলচেয়ার বনাই দিব নয়নে। তো বহুদিনের পর ভাবি আসলো একচুয়ালি হুইলচেয়ার একটা খুব ডর একটা বিজনেস হল যে হব নালাগিছিল। হুইলচেয়ার বিজনেস হওয়াত মই অতি দুঃখিত ব্যথিত। তো মই সদায় ভাবি আসো যে হুইলচেয়ার বিজনেসটো নাইকিয়া করব পারি নাকি কমন কিবা এটা করে। তারপর মোট একটা কনসেপ্ট মনলে আইছিলে যে চেয়ার অন হুইল করব পড় নাকি। আমি সিনেমাত দেখার নিচিনা নহয় যে হুইলচেয়ার চলাই এজন মানুষ বহুত দূর অহা যাওয়া করে ফুরে রাস্তা তেন কথা নহয় আসলে। সাধারণত সেইখান এক্সিডেন্ট বা অন্য ধরনের বিশেষ খুব এডভান্স স্টেজর ডেফিসিয়েন্সি লোকসকলে হুইলচেয়ার লো তেনেকে রাস্তাত অহা যাওয়া করবো পারি, বাকি সকল সাধারণত ঠেলি ঘরের ভিতরে অনা নিয়া করবল হয়। গতি সেইসল কারণে হুইলচেয়ারখানে সিমানো বহি থাকব কারণে বা হে করব কারণে সিমানো কিন্তু হেই নহয় মানে কমফর্টেবল নহয়। গতি মিল নর্মেল সোফা যখন চকী হুইলচেয়ার বলব পারি নাকি, তো তেতিয়ালে মোৰ এটা কনসেপ্ট আহিলে লেটস মেক চেয়ার অন হুইল, হুইলের উপর এখন চেয়ার। সো দেখিছো এইটা মোৰ মাৰ পক্ষাঘাত স্বরূপী, তো মার ক্ষেত্রে দেখিছো এটা খুব ধুনিয়া কাম করেছে। মা এটা সোফাখন খুব কমফর্টেবল বহে, তলত এখন মই এখন প্লেট বনাই দিছো যখন প্লেটের মূল্য হয়তো খুব বেশি হলে 1000 টাকা হব, চকা আছে, তার টার্নিং করা ব্যবস্থা আছে, হ্যান্ডেল আছে, যিকো নর্মেল চেয়ার তাদের বহাই লোক। গতি চেয়ার অন হুইলস বনাই দিয়া হল, এটা বোধহয় সকলেই কামটা করে লোক পারি, কোনো বিজনেস বা হেৰি বা কোনো দোকান বা তেনকালে নগলেও হব। মানে কনসেপ্ট অতি সালে রাজহা করি আপনার চ্যানেলের যোগেদিয়ে অল্প কিছু কাম আছে যেটা নাকি মোক কেটামান পার্টস লাগবে, যেখানে দোকানখিন নখুললে মই করব নোৱাৰো, গতি সেইখিনি সময়লে মই রয়ে আছো। উদ্ধব ভরালিয়ে অতি কম খরচতে নির্মাণ করেছে ফিজিওথেরাপি মেশিন, লগতে আন বহু কেটা কাম আরম্ভ করেছে ডক্টর উদ্ধব ভরালিয়ে। অতি শীঘ্রেই সকলোরে সুবিধার্থে এই সমূহ সামগ্রী নির্মাণ কার্য সম্পূর্ণ করিব ভরালিয়ে। গুৱাহাটীৰ পৰা বিজু ডেকা রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।